মধুপতি হব পাৰে কৃষ্ণ যদুকুলৰ পতি হব পাৰে তানকৰ্তা যাদৱৰ বাবে কিন্তু গোপিনী বস্ত্ৰচুৰ কলিয়া কৃষ্ণই নোৱাৰিব হাৰিব আজি দেৱতাৰ হাতে গতিকে অতি শীঘ্ৰে ত্যাগ কৰি দেৱ পাৰি যায় ঘূৰি যোৱা অতি শীঘ্ৰে তাৰকাৰ দিশে বন্ধ কৰা চাচি স্বামী নিন্দা আৰু সহ্য নহয় মোৰ মৈত্ৰৰ দানৱৰ হাতত বাৰে বাৰে নিপীড়িত হৈ দেৱ সমাজ কৃষ্ণৰ সহায়ত পৰিত্ৰাণ পোৱা লজ্জাজনক অবুধৰ দৰে দেৱতাৰ তানকৰ্তা শ্ৰীকৃষ্ণকো আজি কৰে তিৰস্কাৰ তুমি তোমাৰ ইন্দ্ৰ চৰিত্ৰক কিয় নকৰা বিচাৰ অমৰাৱতীৰ সহস্ৰ নৰ্তকীয় যাৰ হেঁপাহ নপলাল ঋষি ভাজ্য অহল্যাকো মায়া কৰি জাতি ভস্ত কৰি যি সহস্ৰজনী হ'ল সেয়া মোৰ কৃষ্ণ নে তোমাৰ ইন্দ্ৰ দেৱৰাজ কোন হাতে তুমি নিজৰ অপমান সহ্য কৰিছা এগৰাকী সামান্য মানৱে তোমাক কৰিছে অপমান আৰু তুমি কৃষ্ণ খচিৰ পাৰিজাত হৰণ কৰি তুমি ভুল কৰিছা কৃষ্ণ দেৱতাৰ হাতে আজি তোমাৰ নহব নিস্তাৰ দাম্ভিক ইন্দ্ৰ মৈত্ৰৰ দানৱৰ হাতত বাৰে বাৰে পৰাজিত হৈ ইমান অহংকাৰ সাজু দাম্ভিক ইন্দ্ৰ মোৰ অস্ত্ৰৰ প্ৰহাৰৰ বাবে সাজু তই বেশ তেন্তে সাজু আছো মই সাজু হোৱা তুমি মোৰ প্ৰজ্বৰ প্ৰহাৰৰ বাবে বেশ তেন্তে সেই হওক লাগিল সমৰ দেখা এ অতি ভয়ংকৰ বাৰিষাত মেঘ যেন কৰিলা গৰ্জন আৰে লাগিল অতি ভয়ংকৰ অতি ভয়ংকৰ আৰে বাৰিষাত মেঘ যেন জয় বাৰিষাত মেঘ যেন কৰিলা গৰ্জন আৰে কৰিলা দয়াময় কৃষ্ণ মোৰ সকলো অপৰাধ মাৰ্জনা কৰক প্ৰভু তুমি কৌতি ব্ৰহ্মাণ্ডৰ গৰাকী সেই সত্যভামা তুমি নাৰী তুমি যুদ্ধৰ বিষয়ে একোকে নাজানা কৃষ্ণ জগতৰ গৰাকী পৰম ঈশ্বৰ তেওঁৰ লগত মই যুদ্ধত হাৰিলো ইয়াত লাজৰ কথা নাহে সত্যভামা হে দয়াময় আমাৰ শত অপৰাধ মাৰ্জনা কৰক প্ৰভু মাৰ্জনা কৰক উঠা পুৰন্দৰ ধন্যময় তোমাৰ স্তুতি দেবেন্দ্ৰ তুলি লোৱা তুমি তোমাৰ বৰ্জ্য ইন্দ্ৰাণী সৰগৰ পাৰিজাতৰ অধিকাৰ কেৱল দেৱতাসকলেই নহয় মৰ্ত্যৰ মানৱ প্ৰভু অভাগীৰ হতদোষ মাৰ্জনা কৰক
তথাস্তু। ব'লা দেৱী, আমি এতিয়া বিদায়হে মাগিছো প্ৰভু। ব'লা সচি। যোৱা। দেৱৰা, সত্যভামা, ইন্দ্ৰাণী, মুক্ত মনে পাৰিজাত বৃক্ষ তোমাক কৰিছো অৰ্পণ। পাৰিজাত লয়া প্ৰভু চলন্ত হৰিষে সংগে চলে সত্যভামা অতিলয় লাগে প্ৰাণ হৰি হৰি হৰি